নমস্কাৰ অসমৰ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মাৰ ৰঘুপতি চিনেমাখন যোৱা দেওবাৰে চিনেমা হলত ৰিলিজ দিছিল এই চিনেমাখন আজি এক সপ্তাহ সম্পূৰ্ণ হ'ল অসমীয়া চিনেমা হিচাপে এই ফিল্মখন বহু উন্নতমানৰ কৰিছে প্ৰায় এই চিনেমাখনে দুই কোটিতকৈ অধিক টকা খৰচ কৰিছে এতিয়া আমি আলোচনা কৰোঁ এই প্ৰথম সপ্তাহত কিমান টকা ইনকাম কৰিলে প্ৰথম দিনা এই চিনেমাখনে প্ৰায় সোতৰ লাখ টকা ইনকাম কৰিবলৈ সক্ষম হয় দ্বিতীয় দিনা কালেক্ট কৰিছিল আঠত্ৰিছ লাখ চল্লিছ হাজাৰ টকা তৃতীয় দিনা ইনকাম কৰিলে একচল্লিছ লাখ সত্তৰ হাজাৰ টকা চতুৰ্থ দিনা ইনকাম কৰিলে প্ৰায় তিয়াল্লিছ লাখ টকা পঞ্চম দিনা ইনকাম কৰিলে চল্লিছ লাখ টকা ষষ্ঠ দিনা অৰ্থাৎ শনিবাৰে সকলোতকৈ হাইষ্ট ইনকাম কৰিলে সেইদিনা ইনকাম কৰিলে প্ৰায় পঁয়ষষ্ঠি লাখ টকা আৰু সপ্তম দিনা অৰ্থাৎ দেওবাৰে ইনকাম কৰিলে চল্লিছ লাখতকৈ অধিক টকা এতিয়ালৈকে এই ৰঘুপতি চিনেমাখনে তিনি কোটি টকা ইনকাম কৰিবলৈ সক্ষম হৈছে যদি আপুনি এই চিনেমাখন চাইছে কেনেকুৱা হৈছে কমেণ্ট বক্সত জনাব আৰু এই ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব ধন্যবাদ